শিক্ষার্থীসকলেনো কি কয়, শুনোচোন আহক। মোৰ নাম তিতিক্ষা দাস, মই এপটেকত কৰি আছোঁ। মোৰ কোৰ্চটো হ'ল ACWD। মোৰ কোৰ্চটো কৰি ইয়াত ভালেই লাগিছে। নমস্কাৰ, মোৰ নাম জনিকা চেতিয়া, মই ঢলাৰ পৰা আহিছোঁ। মই এপটেক ডুমডুমাৰ ষ্টুডেণ্ট, মই ACWD কোৰ্চ কৰি আছোঁ। নমস্কাৰ, মোৰ নাম শ্ৰীমতী নবনীতা দত্ত, মই মৰাণৰ পৰা আহিছোঁ। মই এতিয়া ডুমডুমাত এপটেকত কৰি আছোঁ। এই মোৰ কোৰ্চটোৰ নাম হ'ল বিদ্যা, আৰু মোৰ কোৰ্চটো কৰি বহুত ভাল লাগিছে। ইয়াৰ টিচাৰ বহুত হেল্পফুল, চব কোৰ্চতে মোক বহুত হেল্প কৰিছে, থেংক ইউ। নমস্কাৰ, মোৰ নাম শ্ৰীমতী অদিতি মিশ্ৰ, মই ঢলাৰ পৰা আহিছোঁ। মই ডুমডুমা এপটেকৰ এগৰাকী ষ্টুডেণ্ট, মই ইয়াত ACWD কোৰ্চটো কৰিছোঁ। এই কোৰ্চটো কৰি মই ইয়াত খুবেই ভাল লাগিছে। মোৰ নাম ৰাহুল ভগত, মই ইয়াত ডুমডুমাতে থাকোঁ। ইয়াত মই ইয়াত টেলি কোৰ্চ কৰিব আহিছোঁ। মই শুনিলোঁ ইয়াত বহুত ভাল ছাৰ আছে, বহুত ভালকৈ শিকায়, সেইটো কাৰণে ইয়াত মই এডমিশ্যন ল'লোঁ। কম্পিউটাৰ ভাল শিকা ল'ব লাগে, তেতিয়াহ'লে ইয়াত এপটেকত আহিব লাগে। মোৰ নাম শ্ৰীমতী সুবৰ্ণা পাটনায়ক, মোৰ ঘৰ হাঞ্চৰাতে। মই 2015 চনৰ পৰা ACVP একবছৰীয়া কোৰ্চটো লৈছিলোঁ। মই ডিউটিৰ মাজেৰে সময় ওলাই এইটো কোৰ্চ কৰিলোঁ। ইতিমধ্যে মোৰ শেষে হৈছে আৰু মই চাৰ্টিফিকেটো পাইছোঁ। মই আজি এইটো সুযোগতে মই এপটেক ইনষ্টিটিউটৰ সকলো ছাৰ বাইদেউসকলকো মই ধন্যবাদ দিব বিচাৰোঁ। তেখেতসকলক খুব ধুনীয়াকৈ আমাৰ কোৰ্চটো শিকাই যায় থিয়লি। মই কম্পিউটাৰ বিষয়ে ইমান এটা ভালকৈ জনা নাছিলোঁ, যদিও কলেজৰ সময়তে অলপ বেছি জানিছিলোঁ। কিন্তু ইয়াত আহি বহুতো থিয়ৰিটিকেল বা প্ৰেক্টিকেল বহুতখিনি পালোঁ। আৰু তেখেতসকলক পুনৰবাৰ মই ধন্যবাদ জনাওঁ। আৰু ইয়াত লগতে ষ্টুডেণ্টসকলৰ পৰাও মই বহুতো সহায় সহযোগ পাইছোঁ। ইয়াত সকলোকে মানে এটা ফেমিলিত থকা যেনে লাগে। আৰু মই ভৱিষ্যত মোৰ যিখিনি জুনিয়ৰ হৈ আছে ষ্টুডেণ্ট, মই তেখেতসকলক এটাই কথা কওঁ যে আমি যদি ক'ৰবাত কিবা এটা পঢ়িব লৈছোঁ ন, সেই কোৰ্চটো ইনষ্টিটিউটৰ ভেলু, সেই চাৰ্টিফিকেটটো কেনেকুৱা, ভৱিষ্যতে আমাক কেনেকুৱা সহায় কৰিব, সেইটো লৈহে বেছ কৰিহে আমাক কৰিব লাগে। আৰু যিহেতু এপটেকৰ আমাৰ এটা সুনাম অৰ্জন আগৰ পৰাই আছে, তাকে আমি আগতলৈও যাতে ভালকৈ সেইটো থ'ব পাৰোঁ, সেইটোৱে আশা কৰোঁ। নমস্কাৰ, মোৰ নাম অংকু দেউৰী, মই ফিলবাৰী তিনিআলি। মই এতিয়া ক্লাছ 10ত পঢ়িছোঁ। MS Access আৰু HTML শিকিলোঁ ইয়াত, আৰু ক্লাছ 8ৰ পৰাই মই ইয়াত শিকি আছোঁ। বহুত ভাল লাগিছে, বহুতখিনি শিকিব পাইছোঁ ইয়াত। শিকি মই এতিয়া ডাঙৰ হৈ পিনে এটা কম্পিউটাৰ ছফ্টৱেৰ ইঞ্জিনিয়াৰ হ'ব বিচাৰিছোঁ। ভালকৈ কম্পিউটাৰ শিকিব লাগে যদি এপটেকত আহক। নমস্কাৰ, মোৰ নাম মিছেছ গায়ত্ৰী ভৌমিক। মই আজি 3 বছৰ আগত প্ৰথম এপটেকলৈ আহিছিলোঁ। তেতিয়া হয়তো কোনটো মনিটৰ, কোনটো CPU, কোনটো মাউচ, এইবিলাক অকণমান চকমানেই আছিল বিশেষ, তাৰ বাহিৰে আৰু একো জনা নাছিল ইনফৰ্মেশ্যন। তো ইয়াত আহি প্ৰথম কম্পিউটাৰ ধৰিবলৈ শিকিলোঁ। প্ৰথম ছফ্টৱেৰ ওপৰত নলেজ গেডাৰ কৰিলোঁ। সৰু ছোৱালীজনী যেতিয়া কিতাপ চাইছিলোঁ, তেতিয়াই অকণমান জানিব পাৰিছিলোঁ যে কম্পিউটাৰ কি বস্তু হয়। কিন্তু আজি ইমানখিনি কেপাবিলিটি আছে যে নিজৰ মেইল হেণ্ডলিং কৰা, নিজৰ বস্তুখিনি নিজে নিজে কৰিব পৰা, বেংকিং কৰা হওক বা নিজৰ ছফ্টৱেৰ ওপৰত যিকোনো ধৰণৰে নলেজ হওক, অকণমান হ'লেও গেডাৰ কৰিব পাৰিছোঁ। আৰু মই DCAটো কমপ্লিট কৰিলোঁ ইয়াৰ পৰা। তাৰপিছত মই জবো পাইছোঁ ইয়াৰ চাৰ্টিফিকেট লৈ পেলাই। JND মৰিগাঁৱত মই এজ এ FCSA কাম কৰিছোঁ। আৰু নিজৰ ইণ্টাৰেষ্ট পোৱাৰ কাৰণে, ইয়াৰ পৰা বহুতখিনি ছাপৰ্ট পোৱাৰ কাৰণে আজি বহুতখিনি আগুৱাই যাব পাৰিছোঁ। ছ' সেইকাৰণে মই এভৰি টাইম আই উইল বি থেংকফুল ফৰ দ্য ইনষ্টিটিউশ্যন এণ্ড দ্য ফেকাল্টিজ হিয়াৰ, নিপেন ছাৰ, ৰাজা ছাৰ এণ্ড এভৰিওৱান। এইখিনিয়ে ক'ব বিচাৰোঁ মই। ইয়াত যিমানখিনি ফেচিলিটি প্ৰভাইড কৰা হয়, যিমানখিনি কোৰ্চেছ প্ৰভাইড কৰা হয়, ডেট ইজ মোৰ দেন এনাফ ফৰ এনি জব এপ্লিকেণ্টছ। মই সিমান, কাৰণ মই যিজনে ইমানখিনি জনা নাছিলোঁ, তাৰ পৰা আজি যিখিনি বস্তু হেণ্ডলিং কৰিব পৰা হৈছোঁ, সেইকাৰণে মোৰ এইটো দৃঢ় বিশ্বাস আছে যে যিকোনো ষ্টুডেণ্টে ইয়াত আহি পেলাই নিজকে এটা জব এপ্লিকেণ্ট হিচাপে ইলিজিবিলিটি বঢ়াব পাৰিব বা কেপাবল হ'ব পাৰিব।